নমস্কার বন্ধুসকল, এসএমএছ ভাৰ্চনলৈ সকলোকে স্বাগতম জনাইছো। আজিৰ টপিকটো হৈছে আমি কোনো এটা বস্তু কেনেকৈ তৎক্ষণাত মনত ৰাখিব পাৰোঁ। আজি এই ভিডিঅ'টো পাৰ্ট টু হয়। পাৰ্ট ওৱানত মই আগতে এনেকুৱা এটা চাইণ্টিফিকেলি প্ৰুফ টেকনিকৰ কথা কৈছোঁ যাৰ সহায়ত আপোনালোকে কোনো এটা বস্তু গোটেই জীৱন মনত ৰাখিব পাৰিব। যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই, লিংক ডিছক্ৰিপশ্যনত দি আছে, আপুনি সেইটো চাই ল'বা। এতিয়া মেইন পইণ্টটোলৈ আহিছোঁ, আমি কোনো এটা বস্তু কেনেকৈ তৎক্ষণাত মনত ৰাখিব পাৰোঁ। আজি মই আপোনালোকক এনেকুৱা তিনিটা পইণ্ট ক'ম যাৰ সহায়ত আপোনালোকে কোনো এটা বস্তু তৎক্ষণাত মস্ত কৰি ল'ব পাৰিবা, আয়ত্ব কৰি ল'ব পাৰিবা। ইয়াৰে তিনি নম্বৰ পইণ্টটো মেজিকেলি পইণ্ট হয়, সেইকাৰণে ভিডিঅ'টো প্ৰথমৰ পৰা সম্পূৰ্ণকৈ চাব যাতে আপোনালোকে তিনিটা পইণ্ট ভালকৈ বুজি পোৱা। এতিয়া পইণ্ট তিনিটা হৈছে, প্ৰথম পইণ্টটো হৈছে মস্ত কৰা শব্দটো যদি এটা জনা শব্দৰ লগত লিংক কৰি দিয়া হয় তেনেহ'লে আমাৰ কোনো এটা বস্তু সোনকালে মস্ত হয়। এইটোখিনি আমি ব্যৱহাৰ কৰোঁ মানুহৰ নাম মস্ত ৰাখিবলৈ, যেনে বুৰঞ্জীত ইংৰাজসকলৰ নামবোৰ মস্ত ৰাখিবলৈ এই টেকনিকটো বেছিভাগে ব্যৱহাৰ কৰে। মানে ধৰা হ'ল আপুনি নহয় এজন মানুহৰ নাম মনত ৰাখিব লাগে, ধৰা হ'ল যে এৰিক ৱাৰ্ড। এৰিক ৱাৰ্ড নামটো কেনেকৈ মস্ত কৰিব লাগিব, এইটো এই টেকনিকৰ দ্বাৰা আমি মস্ত ৰাখিব পাৰোঁ। কেনেকৈ মানে আমি জনা এৰিক ৱাৰ্ড নামটো আমি জনা এটা শব্দৰ লগত যদি লিংক কৰাই দিয়া হয় তেনেহ'লে কি হ'ব, আমাৰ সহজে মনত থাকিব। এৰি এৰিক মানে এৰি দিয়া, ৱাৰ ৱাৰ মানে এৰি দিলেই যুদ্ধ কৰিব, মানে এৰি দিলেই যুদ্ধ কৰিব। এৰি এৰি এৰিৰ পৰাই এৰি আহিব আৰু যুদ্ধৰ পৰা ৱাৰ হ'ব, এৰি দিলেই যুদ্ধ কৰিব। আমাৰ তথামৰে এৰিক ৱাৰ। এনেকুৱা আমি যদি কোনো এটা মানুহৰ নাম বা চন এইবোৰ যেন কিবা মস্ত কৰিব লগা হয় তেনেহ'লে জনা শব্দৰ লগত যেন আমি লিংক লগাই দিওঁ তেনেহ'লে আমাৰ তৎক্ষণাত বস্তুটো মনত থাকে। দুই নম্বৰ পইণ্টটো হৈছে কাৰোবাক বুজোৱা হিচাপত যেতিয়া আমি বস্তু এটা পঢ়া হয় তেনেহ'লে আমাৰ সোনকালে মস্ত হয়। আপোনালোকে এইটো নিশ্চয় লক্ষ্য কৰিছে, যেতিয়া শিক্ষক টিচাৰ এজনে আপোনালোকক পাঠটো পঢ়াই যায় নেক্সট দিনাই কি কি পঢ়াইছে শিক্ষক টিচাৰজনে কৈ দিব পাৰে, কেনেকুৱা সম্ভৱ? কাৰণ যেতিয়া আমি বুজোৱা হিচাপত পঢ়োঁ তেতিয়া কি হয়, আমাৰ যিটো পাঁচটা ইন্দ্ৰিয় আছে সেই পাঁচটা ইন্দ্ৰিয় কি এক্টিভেট হৈ যায়। সেইকাৰণে আমাৰ কি হৈছে, আমি যেতিয়া কোনোবা বুজোৱা হিচাপত পঢ়িম তেনেহ'লে কি হয়, আমি কোনো এটা বস্তু সোনকালে মস্ত হয়। তিনি নম্বৰ পইণ্টটো হৈছে সকলোতকৈ বেষ্ট পইণ্ট, যে তিনি নম্বৰ পইণ্টটো হৈছে যে কাহিনীৰ দ্বাৰা কোনো এটা বস্তু সোনকালে মস্ত হয়। আপোনালোকে হয়তো নিশ্চয় লক্ষ্য কৰিছা, যেতিয়া আমি ফিল্ম চাওঁ বা সাধুকথা শুনো তেতিয়া কোনো এটা বস্তু আমাৰ সোনকালে মস্ত হয়, এইটো কেনেকৈ বাৰু? কাৰণ আমাৰ মাইণ্ডে কি কাহিনী বা ৰসাল বস্তু এনেকুৱা ধৰণৰ বস্তু আমি কিয় অতি সহজে মাইণ্ডত ষ্ট'ৰ হয়, মানে মনত থাকে। এইটো টেকনিক দীঘল দীঘল বস্তুবোৰ মস্ত কৰাত কি হয় ব্যৱহাৰ কৰা হয়, যেনে বুৰঞ্জীৰ দীঘল দীঘল প্ৰশ্নোত্তৰ মস্ত কৰিবলৈ এই টেকনিকটো ব্যৱহাৰ কৰে। মানে কি, কোনো এটা বস্তু যেতিয়া দীঘল প্ৰশ্ন এটা মস্ত কৰিব সেই বস্তুটো যদি আপুনি কাহিনী আকৃতিক যদি সজাই লয় তেনেহ'লে সেই বস্তুটো আপুনি যেতিয়া দুইবাৰ তিনিবাৰ পঢ়িবা তেতিয়া কি হ'ব, সেই বস্তুটো অতি সহজে মনত ৰৈ যায়। আপোনালোকে এদিনে টেকনিক ব্যৱহাৰ কৰি চাওক আৰু আপোনাৰ কাৰণে কোনটো বেষ্ট হয় আপোনালোকে কমেণ্টত জনা। আৰু মোৰ বিশ্বাস আছে যদি আপোনালোকে এই তিনিটা মস্ত কৰে তেনেহ'লে আপোনাৰ মস্ত স্পীড 10 গুণ বাঢ়ি যাব। যদি ভিডিঅ'ৰ দ্বাৰা কোনোবা উপকাৰ হ'ব বুলি ভাবা তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰক, আৰু যদি ভিডিঅ'ৰ দ্বাৰা আপোনাৰ অলপ বুলি সহায় হৈছে তেনেহ'লে লাইক কৰিবলৈ নাপৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপৰিবা, লগতে ঘণ্টাটো টিপি দিবা। ধন্যবাদ।